এই মুহূৰ্তত আপোনালোক সকলোৰে বাবে আৰু এটা খবৰ লৈ আহিছোঁ। আজি লক্ষী পূজা আৰু লক্ষী পূজা উপলক্ষে ধনৰ অধিষ্ঠাত্ৰী দেৱীগৰাকীক আজি পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। ধুমধামকৈ নহ'লেও এবাৰ অনুষ্টুপীয়াকৈ আয়োজন কৰা হৈছে লক্ষী পূজাৰ। এয়া মহানগৰীৰ বজাৰৰ আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ। পূজাৰ সামগ্ৰীৰে ভৰি পৰিছে মহানগৰীৰ বজাৰ। ঠিক সেইদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি ধন ঐশ্বৰ্যৰ দেৱীক আৰাধনা কৰিবলৈ সকলো সাজু হৈছে। ধন ধানেৰে ভৰি পৰক আপোনাৰ ঘৰ, তাকেই এতিয়া সকলোৱে কামনা কৰিছে। লক্ষ্মীদেৱীক আৰাধনা কৰিব আজি ৰাজ্যবাসীয়ে। যি প্ৰয়োজনীয় পূজাৰ সামগ্ৰী আছে, কেঁচা তামোল পাণ নৈবেদ্য আছে, সেই নৈবেদ্যৰে লক্ষ্মীদেৱীক আজি সকলোৱে আবাহন কৰিব। আৰু বজাৰসমূহতো এতিয়া গ্ৰাহকৰ ভিৰ দেখা পৰিলক্ষিত হৈছে। ইয়াৰ পূৰ্বে দুৰ্গা পূজাত যিসমূহ নিয়ম বান্ধি দিয়া হৈছিল, সেই নিয়ম লক্ষী পূজাতো একেই আছে। আৰু সেই কথাও ইতিমধ্যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে। অনুষ্টুপীয়াকৈহে এইবাৰৰ এই পূজাসমূহ, এই অনুষ্ঠানসমূহ আয়োজন কৰিবলৈ সকলোকে আহ্বান কৰিছে। আৰু ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীক আজি সকলোৱে নিজৰ ঘৰলৈ আদৰিবলৈ সাজু হৈছে। যি নৈবেদ্যৰ প্ৰয়োজন হয় সেই সকলোবোৰ এতিয়া বজাৰত উপলব্ধ হৈ পৰিছে। আৰু এই সকলোবোৰ ক্ৰয় কৰিবলৈও গ্ৰাহকে ভিৰ কৰা পৰিলক্ষিত হৈছে। সকলোৰে ঘৰ ধন ধানেৰে ভৰি পৰক, সুখ শান্তি ঘূৰি আহক ধন ঐশ্বৰ্যৰ দেৱীক, সেইবাবে আজি সকলোৱে আৰাধনা কৰা পৰিলক্ষিত হৈছে। আমি আপোনালোকক মহানগৰীৰ বজাৰৰ পৰা এই মুহূৰ্তত দেখুৱাইছোঁ। মহানগৰীৰ বজাৰতো এতিয়া সকলোবোৰ সামগ্ৰী উপলব্ধ হৈ পৰিছে। ধুমধামকৈ নহ'লেও এইবাৰ যিসমূহ নিয়ম আছে, কেৱল নিয়মৰ মাজেৰেহে লক্ষ্মীদেৱীক আদৰিবলৈ সকলো সাজু হৈছে। যিসমূহ সামগ্ৰীৰ প্ৰয়োজন হয় লক্ষ্মী পূজাত, সেই সকলোবোৰ সামগ্ৰী বজাৰত উপলব্ধ হোৱাও পৰিলক্ষিত হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত সকলোৱে আজি ধনৰ অধিষ্ঠাত্ৰী দেৱীগৰাকীক আৰাধনা কৰিবলৈ সাজু হৈছে।